সদৌ অসম বঙালী যুব ছাত্ৰ ফেডাৰেচনৰ কেন্দ্ৰীয় অধিৱেশনৰ সফল সামৰণি। অন্তিম দিনটোত উপস্থিত থাকে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। মামাক কাষত পাই হেঁপাহৰ ঠিকনা নাই ভাগিনহঁতৰ। সদৌ অসম বঙালী যুৱ ছাত্ৰ ফেডাৰেচনৰ পঞ্চদশ দ্বিবাৰ্ষিক কেন্দ্ৰীয় অধিৱেশন আৰু ধেমাজি জিলা সমিতিৰ অষ্টম দ্বিবাৰ্ষিক অধিৱেশনৰ অন্তিম দিনৰ কাৰ্যসূচীত উপস্থিত থাকে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। মুকলি সভাত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমৰ সাহিত্য সংস্কৃতিৰ ক্ষেত্ৰখনত বাঙালীসকলৰ অৰিহণাৰ এক ইতিহাস সমৃদ্ধ তথ্য দাঙি ধৰে। বাঙালী বুলি সুকীয়া পৰিচয় অথবা স্বীকৃতি নিবিচাৰে তেওঁ। বাঙালী সম্প্ৰদায়ৰ সকলোকে অসমীয়া বাঙালীৰূপে চিনাকি দিবলৈ আহ্বান জনায় মুখ্যমন্ত্ৰীগৰাকীয়ে। আজি চিলাপথাৰত অনুষ্ঠিত বঙালী যুৱ ছাত্ৰ ফেডাৰেচনৰ অধিৱেশনত আমি সকলোৱে যোগদান কৰোঁ। অধিৱেশনত বঙালী লোকসকলৰ উপৰিও মিচিং, গোৰ্খা, দেউৰী, অসমীয়া ভাষী বিভিন্ন লোকে আহি স্বতঃস্ফূৰ্তভাৱে যোগদান কৰিছে। সি আমাৰ অসমৰ বিভিন্ন জনগোষ্ঠীৰ মাজত থকা সমন্বয়ৰ সাঁকোডাল শক্তিশালী ৰূপত নিৰ্মাণ কৰিব। বঙালীভাষী অসমীয়া লোকসকলৰ মাজত জ্ঞান আৰু প্ৰজ্ঞাৰ এক নৱজাগৰণ সৃষ্টিৰ বাবে কাম কৰিবলৈ মই বঙালী যুৱ ছাত্ৰ ফেডাৰেচনৰ কৰ্মকৰ্তাসকলক আহ্বান জনাওঁ। আৰু অসমৰ ভাষা, সাহিত্য, কলা কৃষ্টিৰ বাবে বিভিন্ন সময়ত বৰঙণি আগবঢ়োৱা বঙালীভাষী অসমীয়া লোকসকলৰ কীৰ্তিৰ বিষয়েও মোৰ ভাষণত মই উল্লেখ কৰোঁ। মই ভাবোঁ যে আমি সকলোৱে লগ হৈ আমাৰ অসম মাতৃক বিকাশৰ পথেৰে ভাৰতৰ সৰ্বশ্ৰেষ্ঠ ৰাজ্য নিৰ্মাণৰ বাবে সকলোৱে লগ হৈ আমি একেলগে কাম কৰোঁ। মাত্ৰ ভাষাটোৰ কাৰণে পাৰ্থক্য বিচৰাতকৈ বাঙালীসকলে সমন্বয়ৰ মাজেৰে কাম কৰি গৌৰৱী অসমীয়া জাতিৰ অংশীদাৰ হ'বলৈ আহ্বান জনায় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ইফালে ধেমাজি চিলাপথাৰৰ ভৈৰৱপুৰত অনুষ্ঠিত এই অধিৱেশনত অংশগ্ৰহণৰ বাবে অহা মুখ্যমন্ত্ৰীক পথৰ কাষৰ পৰাই ফুল ছটিয়াই আদৰণি জনাই স্থানীয় লোকসকলে। ইফালে মামাক কাষত পাই ভাগিনহঁতৰ গাত তত নাই। কোনোবাই যদি দূৰৈৰ পৰাই মামাক চুমা যাচিছে, কোনোবাই আকৌ চিঞৰিছে আই লাভ ইউ বুলি, মামায়ো দিছে উত্তৰ। উল্লেখ্য যে অন্তিম দিনৰ মুকলি সভাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে শিক্ষামন্ত্ৰী ৰণোজ পেগু আৰু লখিমপুৰৰ সাংসদ প্ৰদান বৰুৱাকে আদি কৰি স্থানীয় বিধায়ক ভুৱন পেগু, শদিয়াৰ বিধায়ক বলিন চেতিয়া, হোজাইৰ বিধায়ক ৰামকৃষ্ণ ঘোষ আৰু বিজনীৰ বিধায়ক অজয় ৰায়ো উপস্থিত থাকে। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ চিলাপথাৰ।